থাকিব লাগিব এটা এইটো চুপিং চুইব লাগিব आं दिनै नोंथांमोननो मोनसे भिडिअसो देखायनो नागिरदों बे भिडिअ जाहैबाय जोंहा आबि धा माने आं दा होनो बिथाङा लाहैनाय मायांआव जे गोसोम जादु बा जायखौ ब्लेक मेजिक होननानै जों बुङो बे सैथो मारना नंमारा नोंथांमोना कमेन्ट होबानो जाबाय नायनानै थ' बिथाङा नायनानै बानायनाय भिडिअ बियो माने इन्सटेन्ट गोबां भाइरालबो जाबाय भिडिअखौ खायफा नुबाय खायफा नुवाखैदां थ' बेखौहाय आङो बर'आवहाय आंनियाव देखायनो नागिरदों आरोना नोंथांमोननो थ' नायलांनि आरो बे ब्लेक मेजिक जाय गोसोम जादु होनो बे बेसेबां सैथो आरो नोंथाङा बिनि सायाव मा सानो बर' रावआवहाय कमेन्ट होनो हागोन এতিয়া আমাৰ 14 শতিকামানৰ আগৰ কথা আৰু সেইটো এটা মই নমুনা বা উদাহৰণ এটাহে দিব বিচাৰিছোঁ আমাৰ ইয়াতে মানুহকো ভেড়া সজাব পাৰিছিলে মানুহক ভেড়া এতিয়া আজিকালি ক্ৰাইমৰ যুগ নহয় এতিয়া সেইবিলাক নকৰে এতিয়া মানুহবিলাকে তান্ত্ৰিকবিলাক জানিলে এইবিলাক কালৰ গতিত খেৰাইছে কাৰোবাৰ মন্ত্ৰপুথিবিলাক উকুৱাই খেদাইছে এতিয়া কেনেকৈ কৰিছিল মানুহক ভেড়া ঠিক তেনেকৈ এতিয়া চাউলৰ পৰা মই কি বস্তু বনাব পাৰিম তাকে দেখাব বিচাৰিছোঁ এয়া চাউল দেখিছে ৰাইজ এয়া চাউল দেখিছে এয়া পিলত দিছোঁ আমি ইয়াতে বাকি দিলোঁ এতিয়া কি হ'ব পাৰে ভগৱানে জানে তোৰ পৰা ভুল যাবাকে হয় মা মানে বায়ু অগ্নিঙৰ ভাগ যদি মোৰ বৈ বাক্যত নহয় কণ্ঠ ওম লণ্ডন মাণ্ড ওম তন্ত্ৰ মন্ত্ৰ মেঘ মন্ত্ৰ ওম এং ক্ৰীম ওম দে ফট চাহা খাব পাৰা ইয়াত তেনেকৈ আগতে ঠিক যেনেকৈ মানুহক ভেড়া সজাব পাৰিছিলে ঠিক তেনেকৈ চাউলৰ পৰা এটা এটা উদাহৰণ আৰু খাব পাৰে হয়তো ইয়াতে চাউল আছেই থাকিব পাৰে ধানৰ মাজত চাউল থাকে চাউল আছে চিয়াৰ মাজতো ধান থাকে পিছতো কেনেকৈ মানে স্পীচলেছ চকু দি এতিয়া চাই আছিলোঁ ঘপককৈ হৈ গ'ল এইফালে চিৰা থেংক ইউ এইটো পাইপ বুলি ধৰি লওক এটা পেপচি খোৱা পাইপ আৰু ইয়াতে আমি ঠাণ্ডা মজা বটল ঠাণ্ডা ভৰাই লৈছোঁ সেইটো আপুনি আপুনি ইয়ালৈ আহিব লাগিব তেতিয়া গম পোৱা যাব এইটো টাচ নকৰাকৈ কেনেকৈ পানীটো নোহোৱা বা ঠাণ্ডাটো নোহোৱা হৈ গৈছে আপুনি চুপি থাকিব লাগিব এতিয়া চুপিব লাগিব চপাবোৰ যাবৰ কাৰণে কোনোবা মহাভাৰত যদি মই এই বেগত নহয় কৈছোঁ মই লণ্ডন ওম তন্ত্ৰ মন্ত্ৰ মায়ঙৰ মন্ত্ৰ এইটো এই দুদিনৰ আগতে 9,000 মোৰ কমেণ্ট আহিছে এইটোৰ খেলাৰ মেজিকৰ আৰু দিম এটা আৰু দেখা হয় ন এটা ৰুমাল আছে আপোনালোকৰ ৰুমাল নাই ন ইয়াতে আছে এখন আছে লেকচাৰ বেছিকৈ দিব লাগে এতিয়া ইমান সোনকালে ইমান ওচৰতে কম মানুহত লেকচাৰ দিবও ভাল নালাগে সেইটো আচলতে ইন্দ্ৰজাল মোনা মহাভাৰত যুগৰ এইটো মোনা আছিলে যেতিয়া পঞ্চ পাণ্ডৱে কৌৰৱৰ পাশা খেলত হাৰি পেলাই বনলৈ গৈছে তেতিয়া বনত খাবলৈ একো নাছিলে তেতিয়া ইন্দ্ৰই সন্তুষ্ট হৈ দ্ৰৌপদীক এটা মোনা দিছিলে এইটো ইন্দ্ৰজাল মোনা সেইকাৰণে কয় এইটো ইন্দ্ৰজাল মোনাত আগতে যি বিচাৰে ফল মূল তাকে পাইছিল এতিয়া ফল মূল নহ'লেও এতিয়া আমি তাৰ উদাহৰণ হিচাপে এটা কিবা দেখুৱাব বিচাৰিছোঁ কি হয় চাওকচোন বাৰু এখন ৰুমাল এইটো মই দেখাইছোঁ এখন কালাৰ প্ৰায় বেঙুনীয়া ন পিংক নহয় পিংক নপৰে চপাবোৰ যাবকে ভাবাৰ জুৰি
কি কয় মই চাই আছোঁ ইয়াত কেনেকৈ হৈ গ'ল থেংক ইউ